এইটো কাৰেণ্টত চলায় নেকি? এই ভৰিৰে চলাব পাৰি মানে? অঁ, এতিয়া ঢুলীয়াই মেচিন চিলাই চাইছে কেনেকুৱা চিলাই কৰে দেখুৱাই আছোঁ। হাই স্পীড মানে বহুত স্পীড আৰু বহুত স্পীড কাম কৰিব পাৰিলোঁ। মই দেখাইছোঁ ৰখা, দাদাই দেখা দিব ৰ'ব। কিমান স্পীডত হয় দেখি চাই ইয়াতকৈ হাই আনে আৰু স্পীড হয়, আৰু স্পীড যায়গৈ বোলে। এনেকুৱা স্পীড গ'লে বহুত স্পীড হ'ব, এনেকুৱা স্পীড যদি চলে কেনেকুৱা কাম স্পীড হ'ব, কিমান পট চিলাব পাৰিব? এইটো কিমান লয় দামটো কওঁ? এইটো দাম 38,000। 38,000 আপোনাৰ ঘৰ এইফালে ইয়াতে নেকি? বিহুৰ কাপোৰ চিলাই থকা হৈছে, ৰাতিও তত নাই মানে অৰ্ডাৰ আহিছিলোঁ। হাই স্পীড এইটো কাপোৰ চিলোৱা মেচিন হয়নে? এটা শ্বাৰ্ট চিলাবলৈ কিমান টাইম লাগে এনেই? ৰাজগড়ত আছোঁ, ৰাজগড়ৰ আধুনিক টেইলৰ্ছ কাপোৰৰ দোকান। দিনত আপোনালোকে আহিলে দেখিয়ে চাগে, ৰাতিও কাম কৰি থকা হৈছে দেখিছে নহয়, একদম এইফালে 10:30 বাজিছে। তোমাৰ নামটো কি কৈ দিয়া? ছটা মেচিন আছে, দিনত পুৰা কাম কৰি থাকে মানে, এতিয়া অলপমান কমিলে আৰু।